নমস্কার বন্ধুসকল, মই দেৱাশ্ৰ আপোনাক চাইছে দেৱাশ্ৰ ভিডিঅ' চেনেল। আজি মই আছোঁ এই আঞ্চলিক বিজ্ঞান কেন্দ্ৰ আৰু চায়েন্স মিউজিয়াম বুলি কোৱা হয়, আৰু ইয়াতে আহিছোঁ দুজন দাদাৰ লগত। এফালে আছে জিতুমণি দাস, আৰু জিতুমণি দাৰ এটা চেনেল আছে, মই ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম, জিতুমণি স্নাথ বুলি। আৰু প্ৰণৱ দা আহিছে মোলৈ, আপোনালোকে মোৰ ভিডিঅ' দেখিয়ে থাকে প্ৰণৱ দা, আৰু কেমেৰাত ব্যস্ত হৈ আছে এফালে, আৰু তেওঁৰ চেনেলটো মই ডেছক্ৰিপশ্যনৰ লিংক দি দিম। আৰু আজি ভিডিঅ'টো বহুত ধুনীয়া ধুনীয়া কিবা কিবি দেখুৱাম, চায়েন্সৰ আপোনালোকে চাই থাকক, আৰু যদি ভাল লাগে তেনে লাইক কৰিব, যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু মোৰটো কৰি ঘণ্টাটো বজাই দিব। আৰু তেতিয়াহ'লে আজি ভিডিঅ'টো বেছি দেৰি নকৰি আৰম্ভ কৰিব। আৰু এফালে ইয়াত এটা দোলন আছে, আপোনালোকে দেখা পাইছে দোলনটো, মানে নিজে নিজে মানুহ লৰাব নালাগে, ৰচি আছে নিজে নিজে হৈ থাকে, এইটো মানে বুজাইছে আমাৰ পৃথিৱীখন মানে ঘূৰি থাকে, সেইটোৱে দোলনটো বুজোৱা হৈছে। আৰু এই দোলনটো কোনে আৱিষ্কাৰ কৰিছিলে ইয়াত লিখা আছে, মই স্ক্ৰীণত ফটোখন দি দিছোঁ, আপোনালোকে ভালকৈ পঢ়ি লওক। ইয়াতে সোমালে আপোনালোকে ত্ৰিছ টকা লৈ আছে ন, এতিয়া চেম চেম চাওক, ৰ'ব আপোনালোকক মই দেখুৱাই আছোঁ এবাৰ, মই নিজে এবাৰ সোমাই লওঁ, নহ'লে হেৰাই যাব পাৰোঁ, ব'লক ইয়াৰ পিছৰ আমি সোমাই যাওঁ, কেনে কি আছে চব চাওঁ। ধৰি লওক নাই মানে কেনে ৰাস্তা আছে, এখন দেখি অলপ চলপ পাৰি কিনে আৰু যেতিয়া ভিতৰলৈ সোমাই যাওঁ একেবাৰে নহয় আহে। একদম খালী হেৰি এটাত একদম চৰাই আহি গৈছে, আকৌ যেতিয়া লাইটটো অফ হৈ যাব তেতিয়া আপোনালোকে একো নেদেখা চাব। চাওক চায়েন্সৰ বৰ আচৰিত বস্তুটো, আকৌ লাইটটো জ্বলি গ'লে আকৌ ইয়াতে চৰাই আহি যাব, চাব আপোনাৰ এইটো লাইট জ্বলি গৈছে, ইয়াতে চাওক চৰাই আহি গৈছে, এইটো হৈছে এটা ঘূৰ্ণ
বেছি আছে সজাই থোৱা আছে ইয়াতে প্ৰদৰ্শন হিচাপে, আৰু ইয়াতে বিভিন্ন প্ৰকাৰৰ হাতিয়াৰ আছে, গ্লাছ এনেকুৱা বস্তু বিভিন্ন প্ৰকাৰৰ, ইয়াতে বিভিন্ন প্ৰকাৰৰ চৰাই আৰু ইফালে বিভিন্ন প্ৰকাৰৰ কীট পতংগ দেখা পাইছে। হাতখন যেতিয়া এনেকৈ দি দিম, এনেকৈ দিলে ঘৰকে যিমানে দিম তিমানে পানী ওলাব চব ঘৰ নিজে নিজে, এইবোৰ পৰা চায়েন্সৰ আছে আছে। হাতখন এনেকৈ দিবলৈ পানী ওলাই দিলোঁ, আকৌ যদি মই হাতখন এৰি দিওঁ পানী নোলোৱা হৈ যায়। ইয়াতে কিবা কিবি হেৰিখন আপোনালোকৰ স্কিনত দিছোঁ আপোনালোকে খুলিলেও, আৰু যেতিয়া যেতিয়া নেদেখে টাইম হৈছে চাৰে দহটা দেখা আকৌ এতিয়া দেখা এনেকৈ দেখে টাইম আছে। আৰু এতিয়া মই আপোনালোকৰ ডাইনাছৰ দেখাবলৈ গৈ আছো, ইয়াৰ ভিতৰতে আছে বলক ডাইনাছৰ, আৰু জীৱনত ফাৰ্ষ্ট টাইম ডাইনাছৰ দেখিছোঁ, কিন্তু অৰিজিনেল ডাইনাছৰ নহয় বাৰু, অৰিজিনেল ইয়াত নাই বাৰু, ডাইনাছৰ গৈ আছো চাই দিম। আৰু এতিয়া এটা কিবা চৰাই আৰু প্ৰাক ঐতিহাসিক জীৱ ইফালে সোমাই যাম, আছে চায়েন্স মিউজিয়াম অহা নাই আহিব, 30 টকাত বহুতখিনি লাগতিয়াল বস্তু আপোনালোকে চাবলৈ পাব, আৰু পইচা চবতে নলয় বাৰু এইবোৰ, মাত্ৰ এই আমি তাৰকা গৃহ এটা চালোঁ, তাত নেক্সট ভিডিঅ' পাব, সেইটো হয়তো পইচা ল'লে 20 টকা লৈছে এজনৰ, আৰু তাৰ আছে কৰিয়াখনি তাত 10 টকা লয়, কিন্তু আমাৰ টাইম দেৰি হ'বৰ কাৰণে আমি তাত নোসোমালোঁ। আৰু মই যিখন স্কুলত পঢ়োঁ বিশ্বনাথ চাৰিআলি একাডেমী, তাৰে তাতে এই বাছখন গৈছিল, এই বাছখন ইয়াতে বহুতো মানে আকৰ্ষণীয় চায়েন্সৰ বস্তু ইয়াতে আছে, আৰু বিশ্বনাথ চাৰিআলি যদি কোনোবাই চাই আছে একাডেমীত পঢ়া, কমেণ্ট কৰি জনাব যে হয়নে নহয় এইখন, আপোনালোকৰ পঢ়া মোৰ সমান বয়সৰ কোনোবা আছে এটি চাই যদি আছে মোৰ ভিডিঅ', এইখন গৈছিলে বাছখন ইয়াৰে কোনোবা এখন, আকৌ এতিয়া যাবলৈ ওলাইছে আপোনালোকৰ ভিডিঅ'টো দেখালোঁ, প্ৰণৱদা গ'ল ইতিমধ্যে, প্ৰণৱদা ডিউটি আছে সেইকাৰণে গ'ল প্ৰণৱদা, আৰু এই মই জিতুদাৰ লগত এতিয়া যাওঁ, আৰু চাই থকা ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আজি ভিডিঅ'টো, আৰু যদি ভাল লাগিলে এটা লাইক কৰিব, যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা, ছাবস্ক্ৰাইব কৰি ঘণ্টাটো বজাবলৈ একদম নাপাহৰিব, আৰু দাদা চেনেলটো তলত লিংক দিয়া আছে ডেছক্ৰিপশ্যনত চাব, আৰু আজি লৈছোঁ বাই, জয় আই অসম।